কৰিছে হয় মানে মই হ'লো ভৈৰৱকুণ্ড মৌজা মৌজাদাৰ, মহাবৰ মৌজাটোৰ বৰ্তমান মই ইনচাৰ্জ হিচাপে আছোঁ। আজি আবেলি সময়ত মোক ষ্টাফে ফোন কৰিলে যে চি জি এম কোৰ্টৰ পৰা ষ্টাফ কোনোবা এজন আহিছে, তাত এখন ফেক ৰচিদ মানে পাইছে, খাজানা ৰচিদ, আৰু সেই মানুহজন গৈ পেলাই মোক মানে তাত কমপ্লেইন দিছে। মই ইমিডিয়েট আহিলোঁ, আহি পেলাই চালোঁ যে ৰচিদখন সঁচাকৈ ফেক, আমাৰ ৰচিদ নহয়, কোনো বহীৰ লগত কোনো মিল নাই, আৰু মোৰ ষ্টাফৰ চহীও নহয়, সেই আখৰো নহয়। লগে লগে মই সদৰ থানাত আহিলোঁ, আহি পেলাই সদৰ থানাত এজাহাৰ দিলোঁ। এজাহাৰ দিয়াৰ পাছত সদৰ থানাৰ ৰাইডান পাৰ্টি লগত লৈ গৈ চি জি এম কোৰ্টত এজন মানুহ ধৰিলোঁ। ধৰাৰ পাছত তেওঁক সুধিলোঁ কোন কোন আছে, তেতিয়া তেখেতে ক'লে মোৰ লগত আৰু দুজন আছে, তেওঁলোকে মোক কাগজ চাপ্লাই দিছে। ক'ত আছে ফোন কৰিলোঁ, ফোন কৰোঁতে সিহঁতে ৰিচিভ নকৰিলে। তাৰপাছত মানুহজনক আমি বাহিৰলৈ লৈ আহিলোঁ, লৈ অহাৰ পাছত মানুহজনক ক'লোঁ ক'ত আছে ছাৰ, তেখেতে চাই পেলাই দেখুৱাই দিলে যে সেই দুজন তাত আছে। আমি আহি খেদি খেদি এজনটো পলাইছিলে, আহি আমি চিঞৰোঁতে চি জি এম কোৰ্টৰ যিটো মেইন দুৱাৰ মানে মেইন গেটৰ গুৰিত থকা প্ৰহৰী মানে পুলিচ চিপাহীয়ে তেখেতক ধৰিলে, আৰু বাকীজনক আমিয়ে ধৰিলোঁ। তিনিজন ধৰি আনি এতিয়া আমি সদৰ থানাত গতাই দিলোঁ, এনে বাকী সত্তৰ চলি আছে। ধোৱা ৰচিদৰ মানুহ জামিন লয়, তাৰমানে আমাৰ মৌজা কাজিলা বছৰত এখন ৰচিদ পোৱা যায়, এবছৰলৈ ৰচিদ নাপায়, কিন্তু তেওঁলোকৰ এইটো হৈছে বেপাৰ, এক মাহত চাৰিটা পাঁচটা জামিন লয়, তেওঁ ৰচিদটো নাপায়, এখন ৰচিদ এবাৰ ব্যৱহাৰ হয়। গতিকে তেওঁলোকৰ কোনোবা দোকানত চাগে এইটো প্ৰিণ্ট আউট উলিয়াই লয়, প্ৰিণ্ট আউট উলিয়াই লৈ আমাৰ মহৰী চহী তৰী আখৰ জাল কৰি তেওঁলোকে এই যিটো মানে আপোনাৰ জামিন লোৱা কাৰবাৰটো চলাই আহিছে, বহুদিনৰ পৰা চলি আছে। কি নাম থাকে? তিনজন, চারিজন, এই মাঝখানে